All right, so hello and a very good evening, everyone. আজি আপোনালোকৰ 7th of February 2026 আৰু যোনখিনি আমাৰ মেইনছ আনচাৰ ৰাইটিং আমাৰ গ্ৰুপ দেখিছে আপোনালোকে ইয়াতে আমাৰ চলি আছে চ' সেই তাৰে কম্পাইলেশ্যনটা আজি মই বনাইছিলোঁ যোনখিনি বেষ্ট ৰেছপন্সেছ পাইছোঁ উইথ ইফেক্ট ফ্ৰম 16th of January 2026 to 30th of January 2026 আৰু ইয়াতে মই জাষ্ট এটা কাম কৰোঁ আপোনাৰ ইজি হ'বলৈ কাৰণে ইণ্টাৰফেচটো ভালকৈ চাবলৈ কাৰণে মই অকণমান বহল কৰি দিছোঁ অ'কে চ' এতিয়া চাওক কম্পাইলেশ্যনছ যোনখিনি আপোনালোকৰ বেষ্ট ৰেছপন্সেছৰ 16th of January 2026 বা 30th of January 2026 আৰু যোনটো আপোনাৰ 2 February 2026 বা 6 February মানে যোৱাকালিলৈকে কাৰণ আজি এছ মই কুৱেশ্যন দিছিলোঁ এতিয়ালৈকে মই ৰেছপন্সখিনি পোৱা নাই চ' সেইখিনি ডিছকাশ্যনৰ কাৰণে আনিছোঁ চ' লেটছ বিগিন দেন ফাৰ্ষ্ট অলৰেডি আপোনালোকে চাইছেই মই এটা কম্পাইলেশ্যন ভিডিঅ' বনাইছিলোঁ আপোনালোকৰ যোনখিনি আপোনালোকৰ আগত হৈ গৈছে অ'কে চ' সেইখিনি আমি ডিছকাছ কৰিম তাৰ উপৰিও আজি গোটেই এটা অভাৰঅল চাই যাম আৰু আনচাৰ ৰাইটিঙৰ ঠিক আছে আপোনালোকে যদি জইন কৰিব বিচাৰে আনচাৰ ৰাইটিং কৰ্চটো তেতিয়া মোক হোৱাটছএপ কৰিব পাৰি ইন মাই নম্বৰ 9395030635 অ'কে চ' লেটছ বিগিন এইটো 16 তাৰিখৰ আছিলে আপোনালোকৰ কুৱেশ্যনটো আছিলে হাইলাইট দ্য ইম্পৰ্টেণ্ট ফিচাৰ্ছ অফ দ্য মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনি ঠিক আছে চ' তেখেতে আনচাৰটো এনেকৈ ষ্টাৰ্ট কৰিছে দ্য স্কিম মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনি লঞ্চ ইন January 2026 টু ৰিট্ৰেক্ট দ্য মেল হায়াৰ এডুকেশ্যন ইন ইণ্ডিয়া ইন আছাম অ'কে চ' অসমৰ যোনটো আপুনি যদি চাই মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি আছে চিমিলাৰলি ফৰ ইন কেছ অফ বইজ আনমেৰিড মেল ষ্টুডেণ্টছ ইউ কেন চে তেখেতসকলৰ বাবে এই স্কিমটো আনিছে ঠিক আছে টু প্ৰমোট হায়াৰ এডুকেশ্যন ইন আছাম ইম্পৰ্টেণ্ট ফিচাৰ যদি চাই ইয়াত কি আছে যেনেকৈ ফাইনেন্সিয়েল এছিষ্টেঞ্চ প্ৰভাইড কৰা চ' যোনবিলাক আপোনালোকৰ এইচ এছৰ পিছত যোনখিনি আপোনালোকৰ ইউ জি আৰু পি জি ষ্টুডেণ্টছ আছে তাৰে ফাৰ্ষ্ট ইয়েৰ যোনখিনি এনৰোল ষ্টুডেণ্ট হয় কাৰেণ্ট ইয়েৰৰ তেখেতসকলক মানে ফৰ এক্সাম্পল আপুনি ক'ব পাৰে ফাৰ্ষ্ট ইয়েৰ যোনখিনি ইউ জি যোনখিনি আণ্ডাৰ গ্ৰেজুৱেট হয় তেখেতসকলক 1000 টকাকৈ দিব ফৰ ফাৰ্ষ্ট 10 মান্থছ আৰু চিমিলাৰলি পষ্ট গ্ৰেজুৱেটৰখিনিক 10,000 আপোনাৰ সিহঁতক 2000কৈ দিব ফৰ নেক্সট 10 মান্থছ অ'কে চ' আপুনি ক'ব পাৰে এজ এ হোল ইউ জি ফাৰ্ষ্ট ইয়েৰৰ ষ্টুডেণ্টখিনিয়ে ফৰ দ্য কাৰেণ্ট ইয়েৰ তেখেতসকলে মানে 1000কৈ পাব 10 মাহৰ কাৰণে মানে 10,000 পাব আৰু পষ্ট গ্ৰেজুৱেটৰ ফাৰ্ষ্ট ইয়েৰ ষ্টুডেণ্টখিনিয়ে 2000কৈ পাব 10 মাহৰ কাৰণে মানে 20,000 টকা পাব ঠিক আছে তাৰপিছত ইটছ কমপ্লিমেণ্টাৰী টু দ্য মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি এনেকৈ লিখিছে তাৰপিছত ইট উইল হেল্প ইন দ্য ভালাৰেবল হাউচ হোল্ডছ আৰ্নিং লেছ দেন 4 লাখ চ' ইনকাম লিমিটটাও দি আছে তাৰ বিষয়ে লিখিছে অ'কে চ' 4 লাখ পাৰ এনামৰ তলত হ'লেহে 4 লাখ বা 4 লাখ তলত হ'লেহে আপোনালোকৰ মানে কি নিযুত বাবু আঁচনিটো আপোনালোকে লাভ ল'ব পাৰে তাৰপিছত অবজেক্টিভছখিনি এনেকৈ লিখিছে তেখেতে যেনেকৈ এচিভিং জেণ্ডাৰ পেৰিটি ইকুইটেবল এক্সেছ ঠিক আছে তাৰ উপৰিও ইম্প্ৰুভিং অভাৰঅল গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' এড্ৰেছিং দ্য মেইল ড্ৰপ আউট ট্ৰেণ্ডছ এলাইনিং উইথ অবজেক্টিভছ অফ ইমপ্লিমেণ্টেশ্যন অফ NEP 2020 হিণ্ড্ৰেঞ্চেছ কিছুমানো লিখিছে যেনেকৈ টু এট্ৰেক্ট ষ্টুডেণ্টছ অফ ছেশ্যন 26-27 কাৰেণ্ট ছেশ্যন ষ্টুডেণ্টছ হেভ হাফ ছেশ্যন কাৰণ অলৰেডি গ'লেই তেখেতসকল 10 মাহৰ কাৰণে পাই নাই এইটো ক্লিয়াৰিটি দিয়া নাই তাত ৰাইট কাৰণ অলৰেডি হাফ ছেশ্যন গ'লেই তাৰপিছত ইফেক্টিভ ৰোল আউট কনচাৰ্ণছ কিছুমান আছে তাৰপিছত কিছুমান ফল্ছ পেপাৰ ৱৰ্কত থাকিব পাৰে টু কালেক্ট ট্ৰান্সফাৰ্ছ ইফেক্টিভ ইউটিলাইজেশ্যন অফ ফাণ্ড এইটো এটা ইছ্যু হয় ষ্টুডেণ্টছবিলাক কেনেকৈ ইউটিলাইজ কৰে ফাণ্ডটো সেইটো এটা হিণ্ড্ৰেঞ্চ হ'ব পাৰে ঠিক আছে কনক্লুজনত তেখেতে লিখিছে যে MMNBA উইথ MMNMA কেন ছিগনিফিকেণ্টলি বুষ্ট GER gross enrollment ratio and check dropout trends and help to achieve the goal of Viksit Assam by 2047 okay so তেনেকৈ ধুনীয়াকৈ আনচাৰটো লিখিছে তেখেতে কাৰণ কুৱেশ্যনটো আছিলে আপোনালোকৰ কি হাইলাইট দ্য ইম্পৰ্টেণ্ট ফিচাৰ্ছ চ' ইম্পৰ্টেণ্ট ফিচাৰ্ছখিনি তেখেতে দিছে তাৰ উপৰিও আপোনালোকৰ অবজেক্টিভছ কি আছে সেইখিনি আউটলাইন কৰি দিছে তাৰ উপৰি হিণ্ড্ৰেঞ্চেছখিনি দিছে আৰু এটা কনক্লুজন দিছে নেক্সট কুৱেশ্যনটো আছিলে ক্ৰিটিকেলি এনালাইজ দ্য প্ৰচেছ অফ স্পেচিয়েল ইণ্টেনচিভ ৰিজন উইথ স্পেচিয়েল এম্ফেচিছ অন দ্য ষ্টেট অফ আছাম তাত তেনেকৈ লিখিছে ষ্টাৰ্টিং টু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আণ্ডাৰ আৰ্টিকল 324 কেন কেৰি আউট স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন অফ ইলেক্টৰেল ৰুলছ ফৰ কজ অফ ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যনছ কিন্তু অসমৰ ক্ষেত্ৰত কি হৈছে স্পেচিয়েল ৰিভিজন হৈছে SIRটো অসমত হোৱা নাই চ' SIRৰ বিষয়ে লিখিছে CCI is carrying out special revision of electoral rules process began in November to December 2025 ফাইনেল ৰোল আউটছ যোনটো হ'ব আপোনাৰ ফাইনেল যোনখন ইলেক্টৰেল ৰোল আউট হ'ব সেইখন 10 ফেব্ৰুৱাৰী 2026 হ'ব আপোনাৰ তাৰপিছত স্পেচিয়েল ৰিভিজন ইজ বিং কেৰিড ইন প্লেচ অফ স্পেচিয়েল ইণ্টেনচিভ ৰিভিজন BLOসকলে ড'ৰ টু ড'ৰ মানে ডাটাখিনি কালেক্ট কৰি মডিফাই কৰিছে ৰুলছখিনি স্পেচিয়েল ৰিভিজন আৰু স্পেচিয়েল ইণ্টেনচিভ ৰিভিজনৰ ডিফাৰেঞ্চখিনি সুধিছিলোঁ চ' ইয়াত লিখিছে স্পেচিয়েল ৰিভিজনৰ ক্ষেত্ৰত ইনুমেৰেশ্যন ফৰ্ম ইজ নট ৰিকুৱাৰ্ড টু বি ফিল্ড হাউচ টু হাউচ ফিজিকেল ভেৰিফিকেশ্যন বাই BLOs হয় চিটিজেন ডকুমেণ্টছ আৰ নট আস্কড ৰিডাকশ্যন চিটিজেনশ্বিপ ডকুমেণ্টছবিলাক সোধা নহয় আৰু ৰিডাকশ্যন অফ মেক্সিমাম ভোটাৰ্ছ পাৰ বুথ যদি চাই
1200 from 1500 এইখিনি দিছে তাৰপিছত অবজেক্টিভছখিনি কি লিখিছে স্পেচিয়েল ৰিভিজনৰ টু এনচিয়ৰ নো এলিজিবল ভোটাৰ ইজ লেফ্ট আউট প্ৰিভেণ্ট অৰ ডিলিট ইন এলিজিবল ভোটাৰ্ছ এণ্ড নট ইনক্লুডেড টু ৰিচেক চিটিজেনশ্বিপ ডকুমেণ্টছ আনলাইক NRC অৰ SIR এতিয়া why special revision against SIR special revision কিয় কৰা হৈছে চাওক প্ৰথম কথা স্পেচিয়েল ৰিভিজন কৰা হৈছে বিকজ আমাৰ NRCখন এতিয়া কমপ্লিট হোৱা নাই ঠিক আছে তাতো কিছুমান ডিছক্ৰিপেঞ্চি পোৱা গৈছে নেক্সট NRC ৰিমেইনছ আননটিফাইড বাই ৰেজিষ্টাৰ জেনেৰেল অফ ইণ্ডিয়া এণ্ড ষ্টেগনেণ্ট হয় সেইটো কাৰণে স্পেচিয়েল ৰিভিজন কৰা হৈছে ইন কেছ অফ আছাম পজিটিভ ইফেক্ট যদি চাওঁ আমি স্পেচিয়েল ৰিভিজনৰ যেনেকৈ ৰিভিজন এণ্ড আপডেটেড ভোটাৰ্ছ লিষ্ট পাম আমি চেক অন এবাউট 93,000 ডি ভোটাৰ্ছ আছে আমাৰ তাৰ উপৰিও ফিজিকেল ভেৰিফিকেশ্যন ডোৰ টু ডোৰ কেৰি আউট কৰা হয় বা BLOs আইডেণ্টিফিকেশ্যন অফ লেণ্ড এনক্ৰ'চমেণ্টছ এইবিলাকো এড্ৰেছ কৰা হয় তাৰ উপৰিও ইম্প্ৰুভ ডেট ফৰ ফেয়াৰ ইলেকশ্যনছ এণ্ড ডেটা ফৰ ফেয়াৰ ইলেকশ্যনছ নিগেটিভ এছপেক্ট কিছুমান আছে যেনেকৈ ছাছপেক্টেড মেনিপুলেশ্যন অফ ডেটা বাই দ্য BLOs তাৰ উপৰিও আনস্ক্ৰুটিনাইজ হ'ব পাৰে ভেৰিফিকেশ্যন ডাবল নেম এণ্ট্ৰিজ থাকিব পাৰে ফৰ আনফেয়াৰ মিনছ এণ্ড কেন বি এ পলিটিকেল ভেণ্ডেটা এফেক্টিং ডেম'ক্ৰেচি তাৰ উপৰিও ডিছক্ৰিপেঞ্চি দেখা পোৱা যায় এট বুথ লেভেল কনক্লুজনত তেখেতে এনেকৈ লিখিছে যে SIR on special revisions are important tools of the ECI to update the rules and needs ethical and improved technical surveillance to check balances. Next, our 19th question asle Assam is a melting point of different ethnic cultures. Draw this in context of the Bagurumpa who recently held in 17 January 2026. Okay, 10 marks of question asle 150 words. ইয়াত যেনেকৈ ইন্ট্ৰডাকশ্যনটো দিছে তেখেতে আছাম হাউচেছ নিউমাৰাছ ট্ৰাইবেলছ এণ্ড নন ট্ৰাইবেল কমিউনিটিজ এণ্ড হেন্স বিকামছ এ মেল্টিং পট অফ ডিফাৰেণ্ট ইথনিক কালচাৰ্ছ ইভেণ্টৰ কথা লিখিছে ইয়াত কণ্টেক্ট ছিগনিফিকেণ্ট প্লেন এহেড এইখিনি বেলেগকৈ এনেকৈ দেখাই দিছে কণ্টেক্টছখিনি ভিতৰত আপোনাৰ যদি চাই 10,000 বড়ো ডেন্সাৰ্ছ পাৰফৰ্ম কৰিছে এইবাৰ ইট শ্ব'কেচেছ দ্য কালচাৰেল আইডেণ্টিটি অফ দ্য বড়ো অন ৱৰ্ল্ড ফৰাম এক্সাম্পল বড়ো হেৰিটেজ হাইলাইট কৰিছে শ্ব'কেচ কৰিছে তাৰ উপৰিও ৱৰ্ল্ড ৰেকৰ্ড ইনিচিয়েটিভ এটা কেৰি আউট কৰা হৈছে ইণ্টিগ্ৰেটিং বড়ো এণ্ড আদাৰ কালচাৰ্ছ ঠিক আছে ইনহেৰেণ্ট টু আছামিজ আইডেণ্টিটি 4th পইণ্টত কালচাৰেল একচেপ্টেঞ্চৰ কথা লিখিছে 5th পইণ্টত ছ'চিঅ' পলিটিকেল ইভেণ্ট অফ একচেপ্টেঞ্চৰ কথা লিখিছে এইকেইটা আপোনাৰ কণ্টেক্সত দিলে ছিগনিফিকেঞ্চত কি দিছে আহক চাওঁ যেনেকৈ বাগৰুম্বা যোনটো আপোনাৰ হয় ডেন্সটো ইটছ লেণ্ডমাৰ্ক ইন ষ্টেটাছ ছ'চিঅ' পলিটিকেল ইভলিউশ্যন শ্ব'কেচেছ আছাম জাৰ্নি ফ্ৰম ইনচাৰ্জেঞ্চি টু পিচ পোৰ্ট্ৰেজ জাৰ্নি ফ্ৰম কনফ্লিক্ট টু কালচাৰেল এছাৰশ্যন centers commitment on northeastern states development and greater inclusion of the rehabilitated cadres okay প্লেন এহেডত যদি চাওঁ আমি কাৰণ থাৰ্ড আপোনাৰ মাইণ্ড মেপত তেনেকৈ লিখিছিলে তেখেতে প্লেন এহেড চ' প্লেন এহেডত কি কি ডিছকাছ কৰিছে যেনেকৈ ফষ্টাৰিং এণ্ড প্ৰিজাৰ্ভিং অল দ্য ডিষ্টিংক্ট কালচাৰ্ছ অফ আছাম ৰিলায়েণ্ট অন আছাম ব্ৰিডছ ইন কালচাৰ্ছ এণ্ড এক্সেলছ কমিউনিটি লিডাৰশ্বিপ গ্ৰাম পঞ্চায়তছ কেন বি এংগেজড টু ইনক্লুড কমিউনিটিজ টু দ্য মেইন ষ্ট্ৰীম স্কিমছ কমিউনিটি ৱৰ্কাৰ্ছ কেন বি ইণ্ডাক্টেড আণ্ডাৰ দ্য VBG ৰেম আপোনালোকে জানে এতিয়া যোনটো MG এনৰেগা এক্ট হয় সেইখনক ৰিপ্লেচ কৰিছে VBG আৰু MGয়ে চ' তেনেকুৱা টাইপৰ স্কিমবিলাকক কমিউনিটি ৱৰ্কাৰসকলক ইণ্ডাক্ট কৰিব পাৰি ঠিক আছে আৰু তেখেতসকলক ফাইনেন্সিয়েলি ইনচেণ্টিভাইজো কৰিব পাৰি কনক্লুজনো দিছে কালচাৰেল ইভেণ্টছ লাইক বাগৰুম্বা হু আনৰিচ ছ'চিঅ' পলিটিকেল ষ্টেণ্ডিংছ অন দ্য নেশ্যনেল ষ্টেজ এণ্ড হাইলাইটছ দ্য ৰোল অফ দ্য চেণ্টাৰ ষ্টেট অন কাৰ্বিং এক্সট্ৰিমিজম নেক্সট এইটো আপোনাৰ যদি চাই কুৱেশ্যন দিছিলোঁ ৰিচেণ্টলি আপুনি জানে এতিয়া শংকৰদেৱ সংঘৰ যোনখন 95th আপোনাৰ এনুৱেল মানে বছৰিকা যোনখন বাৰ্ষিক অধিৱেশন আমাৰ যোনখন হয় মানে এইখন এতিয়া চলি আছে আপোনালোকে জানে চাগে 6, 7 আৰু 8 ফেব্ৰুৱাৰী এতিয়া বৰ্তমান জ্যোতি বিষ্ণু ক্ষেত্ৰ ধলাইবিল জামুগুৰিহাটত হৈ আছে ঠিক আছে তাৰ ওপৰতে প্ৰশ্নটো আছিলে হাউ ডাজ ইট এফেক্ট দ্য আৰু হাউ ডাজ ইট হেল্প ইন কালচাৰেল ইণ্টিগ্ৰেশ্যন দ্য গ্ৰেটাৰ আছামিজ ছ'চাইটি চ' এনেকৈ তেখেতে দিছে ইন্ট্ৰডাকশ্যন 95th ষ্টেট ছেশ্যন ফৰ Sankardev Sangha is planned to be held at Dhalaibil, Jamgurihat from 6 to 8 February 2026. Significance যদি চাই বৈষ্ণৱাইট কলেজিয়াম হয় ইনক্লুড চেৰিমনিয়েল লাইকহুটা কালচাৰেল ইণ্টিগ্ৰেশ্যন তাত আছে কালচাৰেল এক্টিভিটিজ আছে এনেকৈ ট্ৰেডিশ্যনেল ৰিচুৱেলছ ষ্টেট স্পনচাৰ্ড ইভেণ্ট হয় আমাৰ CM ছাৰ আহিছিলে ইয়াত জামগুৰিহাটত ঠিক আছে তাৰপিছত তাত নেশ্যনেল এণ্ড ইণ্টাৰষ্টেট ৰিকগনিশ্যনো পোৱা গৈছে ষ্টেট ফৰ গ্ৰেটাৰ আছামিজ ছ'চাইটি ৰাইট এতিয়া শংকৰদেৱ সংঘৰ যদি আমি চাওঁ ইট লিডছ টু কালচাৰেল ইণ্টিগ্ৰেশ্যন বাই গ্ৰেটাৰ আছামিজ ছ'চাইটি কেনেকৈ বুষ্ট হ'ব আপোনাৰ নিউ বৈষ্ণৱাইট যিটো স্প্ৰী হৈ নাচাম ফ্ৰম নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল স্কলাৰ্ছ বহুতো মানুহ এতিয়া আপোনালোকে যদি চাই জামুগুৰিত বহুত বেছি মানে মানুহ হৈছে আপোনাৰ কম মানে জামুগুৰি যোনখিনি আপোনালোকৰ মাধৱৰ পৰা আপুনি যদি চাই ধলাবিললৈকে কমপ্লিট মানে ৰাস্তাটো ব্লক হৈ গৈছে চ' বহুত বেছি মানে দেখা গৈছে ৰেছপন্স দেখা গৈছে আমাৰ অল অভাৰ আছাম এজ ৱেল এজ ইণ্ডিয়া বাহিৰৰ পৰা আহিছে কিছুমান মানুহ তাৰপিছত ইট হেল্পছ ইন বুষ্টিং নিউ বৈষ্ণৱাইট স্প্ৰী ইট ডিছপ্লেজ ট্ৰেডিশ্যনেল লাইকহুটা ট্ৰেডিশ্যন প্ৰস্পেৰিটি অফ আছামিজ লেংগুৱেজ থ্ৰু প্ৰ'জ পয়েম বুকছ lakhs of devotees are expected drawing in religious tourism religious gathering focusing on preserving Assam's diverse spiritual heritage and engaging youth in creating dialogues to form informed
citizens. Conclusion দিছিলেগে events like Shanghadev Sangha ties to greater Assamese society with creative discourse to engage the young and old, sustaining cultures. Next, 20 তাৰিখ আৰু এটা প্ৰশ্ন আছিলে discuss or you can say critically analyze the Viksit Bharat যোনটো আপোনালোকৰ GRMG bill হয় which seeks to replace the MGNREGA Act 2005. So full form কি হয় Viksit Bharat Guarantee for Rozgar and Ajivika Mission Gramin. এইখনে ৰিপ্লেচ কৰিব আপোনাৰ MGNREGA Act 2005 as a local you can say legal guarantee for right to work. Major changes কি ইন্ট্ৰডিউচ কৰিছে আমি চাইছিলোঁ MGNREGAত আপোনাৰ 100 days of guaranteed number of work আছিলে in a financial year এইটো 25 daysলৈকে ইনক্ৰিমেণ্ট কৰা হৈছে states have included in funding of the wages তাৰ উপৰিও explicit provision ষ্টেটছবিলাকৰ কৈছে যে no explicit provision for states 50 days for natural days so 50 days এক্সট্ৰা প্ৰভিজন মানে যোনটো আপোনালোকে এক্সপ্লিচিট প্ৰভিজন প্ৰভাইড কৰা নাই ষ্টেটছসকলক ঠিক আছে মানে এক্সট্ৰা যোনখিনি খৰচ হ'ব সেইখিনি আপোনালোকৰ কি হয় আপোনালোকৰ ষ্টেটবিলাকে নিজে বিয়াৰ কৰিব লাগিব 60 day অফ উইণ্ড' থাকিব মানে আপোনাৰ যোনটো ছ'য়িং হাৰ্ভেষ্টিং পিৰিয়ড হয় তাত 60 দিনৰ কাৰণে কামখিনি কেৰি আউট কৰা নহ'ব সেইকাৰণে আপোনাৰ যোনটো ৱৰ্কিং ডে হয় তাত 60 ডেজৰ এতিয়া এক বছৰত মানে আপোনাৰ 365 - 60 কৰি লওক চ' আপোনাৰ 305 দিনত আপোনাৰ 100ৰ পৰা 305 দিনত মানে আপোনাৰ 125 দিনহে আপুনি কাম পাব ঠিক আছে চ' সেইটো ভাল কথাই কাৰণ আপোনালোকৰ MGNREGAত যদি ইনভলভ হৈ থাকে তেতিয়া এইপিনে খেতি আকৌ ৰখি যাব সেইকাৰণে এইটো কৰিছে তাৰপিছত চেঞ্জ ফৰ ডিমাণ্ড ড্ৰিভেন মডেল টু এলোকেশ্যন ড্ৰিভেন মডেল ঠিক আছে 5টা পইণ্ট দিছে মেজৰ চেঞ্জেছত নেক্সট প্ৰ'জ এণ্ড কনছ অফ দ্য এক্টত যদি চাই তেনেকৈ VBG REMG তাত আপোনাৰ প্ৰ'জখিনি বা এডভান্টেজেছখিনি কি হয় যেনেকৈ ইনক্ৰিজ ষ্টেটুটৰী পিৰিয়ড অফ ৱৰ্ক চ' 100ৰ পৰা 125 দিন কৰিছে তাৰপিছত প্ৰিমিয়াম পে'মেণ্ট ছিষ্টেম ইট প্ৰভাইডছ কম্পেনচেশ্যন টু 0.05% per day increase in definite income for rural household increase flexibility 60 days off for harvest sowing okay তাৰ উপৰিও বাৰ্গেনিং পাৱাৰ্ছ অফ আনস্কিল লেবাৰ ইনক্ৰিজড কনছখিনি কি দিছে যেনেকৈ ফিজিকেল বাৰ্ডেন বাঢ়িছে ষ্টেটত এক্সাম্পল 60% ইজ টু 40% শ্বেয়াৰ এতিয়া কৰিছে চেণ্টাৰে 60% দিব 40% শ্বেয়াৰ দিব মানে আপোনাৰ এই একখন নতুন যোনখন এক্ট আনিছে সেইখনৰ আণ্ডাৰত আপোনালোকৰ এইটো চেণ্ট্ৰেলি স্পন্সৰ স্কিমৰ নিচিনা হয় অফিচলি অসমৰ কাৰণে 90 হ'ব অসমত যিটোকে স্পেচিয়েল কেটেগৰী ষ্টেটত পৰে আৰু নৰ্থ ইষ্টাৰ্ণ হিমালয়ান ষ্টেটছবিলাকত আপোনাৰ 90 থাকিব তাৰ উপৰিও কনছবিলাকত যদি চাওঁ আৰু যেনে কেপ্ট এলোকেশ্যন ফৰ ষ্টেটছ ডিক্ৰিজ ইনচেণ্টিভ ফৰ মোৰ ৱৰ্ক এক্সেছ পিৰিয়ড শ্বৰ্টেন ডিউ টু 60 days অফ তাৰপিছত আৰু কনছত লিখিছে যেনেকৈ নো এক্সপ্লিচিট প্ৰভিজন ফৰ এক্সট্ৰা ডেইজ এডিশ্যনেল 50 days ইন MGNREGA অল অনাৰ্ছন ষ্টেটছ ফৰ এক্সট্ৰা এক্সপেণ্ডিচাৰৰ কাৰণে ষ্টেটছবিলাকৰ ওপৰত ডিপেণ্ড হ'ব ফাইনেন্সিয়েল বাৰ্ডেন বাঢ়িব ষ্টেটছবিলাকৰ চেণ্ট্ৰেলাইজ ডিচিশ্যন অফ অন ফাণ্ড এলোকেশ্যন সেইটো লিখিছে আৰু ৰিডিউচ ফ্লেক্সিবিলিটি অফ ৱৰ্ক ৱে ফৰৱাৰ্ডত লিখিছে লেছ ষ্ট্ৰিঞ্জেণ্ট এলোকেশ্যন মডেল এণ্ড মোৰ ফ্লেক্সিবল ফাণ্ড শ্বেয়াৰিং মডেল কেন ৰিয়েলি হেল্প VBG REMG টু এক্ট এজ এ কেটলিষ্ট ফৰ ৰাইট টু ৱৰ্ক নেক্সট আইআৰৰ এটা কুৱেশ্যন আছিলে প্ৰেচিডেণ্ট ইমানুৱেল মেক্ৰন তেখেতে বাজুকা ট্ৰেডৰ কথা কৈছিলে বাজুকা ৱৰ্ডটো ইউজ কৰিছিলে ফৰ এজ এ কাউণ্টাৰ US টেৰিফ ঠিক আছে কাউণ্টাৰ মেজাৰ ফৰ US টেৰিফছ চ' আপোনালোকে জানে গ্ৰীণলেণ্ডৰ ষ্টেণ্ড অফৰ লগত এইটো জড়িত আছিলে ট্ৰেড বাজুকা কি হয় এইটো ইণ্ট্ৰডিউচ কেনেকৈ হ'ল এইবিলাক কথা লিখিছে তাৰপিছত অবজেক্টিভছ কি আছে এইখিনি ইয়াত লিখিছে চাওক তেনেকৈ তেখেতে কি লিখিছে ইয়াত যোনটো আপোনালোকৰ মানে যোনটো আপোনালোকৰ এই পাৰ্টিকুলাৰ সেয়া কথা কৈছিলে ECI মানে আপোনালোকৰ এণ্টি কোৰ্চন ইনষ্ট্ৰুমেণ্ট হিচাপে ইউজ কৰিছে ট্ৰেড বাজুকাক চ' কেনেকৈ ইউজ কৰিছে ক'ত এটেক হ'ব যেনেকৈ USৰ ইকনমিক ইম্পেৰিয়েলিজমক হওক হাৰ্ড পাৱাৰ ছফ্ট পাৱাৰ গোটেইখিনিতে এফেক্ট হ'ব হয় চ' তেনেকৈ তেখেতে হাৰ্ড পাৱাৰ ছফ্ট পাৱাৰ ইকনমিক ইম্পেৰিয়েলিজমৰ কথা লিখিছে কনক্লুজন এটা দিছে নেক্সট কাৰ্বন ক্ৰেডিট ট্ৰেডিং স্কিমৰ কথা এইটো কুৱেশ্যন দিছিলোঁ এনাৰ্জি কনজাৰ্ভেশ্যন যোনখন এমেণ্ডমেণ্ট এক্ট হয় 2002 তাৰ লগত জড়িত আছিলে তাত ইণ্ট্ৰডিউচ কৰিছিলে কাৰ্বন ক্ৰেডিট ট্ৰেডিং যোনটো আপোনালোকৰ স্কিম হয় ঠিক আছে টু ৰেগুলেট এণ্ড ট্ৰেড কাৰ্বন ক্ৰেডিটছ আণ্ডাৰ দ্য ইণ্ডিয়ান কাৰ্বন মাৰ্কেট কি প্ৰভিজনছখিনি লিখিছে ইট উইল ৰিপ্লেচ পাৰফৰ্ম এক্সিছ যোনটো আপোনালোকৰ ট্ৰান্সফাৰ স্কিম আছিলে পাৰফৰ্ম এক্সিছ ট্ৰেডিং যোনটো স্কিম আছিলে ট্ৰেড স্কিম আছিলে সেইটোক ৰিপ্লেচ কৰিছে বাই দ্য CCT ইট ইজ কাৰ্বন ক্ৰেডিট ট্ৰেডিং স্কিমে এইটোক ৰিপ্লেচ কৰিছে মানে ঠিক আছে তাৰপিছত ইছুৱেঞ্চ অফ এনাৰ্জি ছেভিং চাৰ্টিফিকেটছৰ কথা লিখিছে কমপ্লেইন্স মেকানিজমৰ কথা লিখিছে ভলেণ্টাৰী পাৰ্টিচিপেশ্যনৰ কথা লিখিছে ইণ্ডাষ্ট্ৰি আইডেণ্টিফিকেশ্যনৰ কথা লিখিছে চেলেঞ্জেছ লিখিছে ঠিক আছে ৱে ফৰৱাৰ্ডটা দিছে তাৰপিছত নেক্সট কুৱেশ্যনটো আপোনালোকৰ এনভাইৰমেণ্টৰ ওপৰত আছিলে এনভাইৰমেণ্ট প্ৰটেকশ্যন ফাণ্ড ৰুল 2026ৰ ওপৰত অ'কে চ' কুৱেশ্যনটোত কৈছিলে এক্সপ্লেইন কৰাৰ কথা ৰিচেণ্ট কি নটিফিকেশ্যন হৈছে কি চেঞ্জেছ হৈছে চ' ইণ্ট্ৰডাকশ্যন দিছে ৰুলছখিনি কথা যে ৰুলছখিনি এটা is a statutory fund and adopted for penalizing for violation of environmental laws usesখিনি দিছে ফাণ্ডটো কি ক্ষেত্ৰত ইউজ কৰা হ'ব প্ৰভিজনছখিনি দিছে ইয়াত ঠিক আছে নেক্সট চেলেঞ্জেছখিনি দিছে আৰু তেনেকৈ ৱে ফৰৱাৰ্ডটো দিছে
নেক্সট যদি চাই ইথিক্সৰ প্ৰশ্ন আছিলে এইটো এচেঞ্চ অফ ইথিক্স ইন হিউমেন লাইফ কিয় ইম্পৰ্টেণ্ট হয় ইথিক্স কি হয় এইটো লিখিলে ইম্পৰ্টেঞ্চখিনি লিখিছে ইণ্ডিভিজুৱেল লেভেল অৰ্গেনাইজেশ্যন লেভেল আৰু পাব্লিক এডমিনিষ্ট্ৰেশ্যন ছ'চাইটি গ্ল'বেল লেভেলত ঠিক আছে কনক্লুজন এটা দিছে নেক্সট ডিটাৰমিনেঞ্চ অফ কনচিকুৱেঞ্চ অফ ইথিক্স ইন হিউমেন একশ্যন সেইটো আছিলে চ' ইথিক্সৰ বিষয়ে অকণ লিখিছে ষ্টাৰ্টিঙৰ ইথিক্স ইজ নট মেৰলি এবাউট হোৱাট ইজ লিগেলি ৰাইট বাট হোৱাট ইজ মৰেলি ৰাইট ঠিক আছে তাত ডিটাৰমিনেঞ্চ অফ ইথিক্সখিনি লিখিছে পাৰ্চনেল ভেলিউজ এণ্ড মৰেলিটি কালচাৰেল এণ্ড ছ'চাইটেল নৰ্মছ laws and regulations তাৰপিছত religion and spiritual belief এক্সাম্পল দিছে প্ৰতিটো পইণ্টতে এক্সাম্পল দিছে ঠিক আছে পিয়াৰ এণ্ড ছ'চিয়েল ইনফ্লুৱেঞ্চ এনেকৈ লিখিব লাগে কনচিকুৱেঞ্চখিনি তেনেকৈ লিখিছে পজিটিভ কনচিকুৱেঞ্চেছ নিগেটিভ বা এডভাৰ্ছ কনচিকুৱেঞ্চ সেইখিনি লিখিছে তাৰপিছত কনক্লুজনটো দিছে ঠিক আছে নেক্সট লিটাৰী নন লিটাৰী চ'ৰ্চেছ অফ আছাম হিষ্ট্ৰী এইখিনি দিছিলোঁ কুৱেশ্যনটো লিটাৰী চ'ৰ্চেছখিনি এইবিলাক লিখিছে তাৰপিছত নন লিটাৰী চ'ৰ্চেছখিনি আপোনাৰ দিছে ঠিক আছে ইয়াত তাৰপিছত কনক্লুজনটো দিছে তাৰপিছত নেক্সট যদি চাওঁ থাম্বনেল স্কেচ অফ এনচিয়েণ্ট হিষ্ট্ৰিকেল ডাইনেষ্টিজ তাত আপোনালোকৰ ডাইনেষ্টিজবিলাকৰ কথা লিখিছে অলপমান যেনেকৈ দানৱ ডাইনেষ্টি ভৌমা ডাইনেষ্টি তাৰপিছত এক্সাম্পল দিছে এজন দুজন ৰজা ফাৰ্ষ্ট এণ্ড লাষ্ট ইম্পৰ্টেণ্ট ৰজা এজন মাজত দি দিছে তেনেকৈ ভৌমা ডাইনেষ্টি লিখিছে এইখিনি ঠিক আছে চালস্তম্ভা পালা ডাইনেষ্টি সেইখিনি লিখিছে কনক্লুজন দিছে এছেত মই দিছিলোঁ প্ৰ'জ এণ্ড কনছ অফ এ আই চ' কেনেকৈ এছে এখন লিখে আপোনালোকৰ বহুতে সুধি আছিলে এছে বিষয়ে মই বেলেগকৈ ভিডিঅ' লৈ আহিম জাষ্ট এবাৰ চাই ল'ব পাৰে এছেখনত প্ৰথমতে ধৰক আপোনাৰ ইয়াত যদি দেখিছে আপুনি এটা কোটেশ্যন দি ষ্টাৰ্ট কৰিছে ষ্টেফেন হকিন্সৰ তাৰপিছত তাক এনেকৈ এক্সপ্লেইন কৰিছে বহুতে কোটেশ্যন দি ষ্টাৰ্ট কৰে কিছুমানে চিনপচিছ দিয়ে ষ্টৰি লিখে কিবা ঠিক আছে চ' তেনেকৈ ষ্টাৰ্ট কৰিছে এছেখন চ' বেলেগ বেলেগ মানে এ আইৰ যোনখিনি পেনিট্ৰেশ্যন হয় যোনখিনি বেলেগ বেলেগ ছেক্টৰত ইনভল্ভ আছে তাৰ বিষয়ে লিখিছে আৰু তাৰপিছত নেক্সট এইটো কুৱেশ্যন আছিলে ভি জি এম এইখন অলৰেডি আমি ডিছকাছ কৰিলোঁ ৰাইট চ' এইটো স্কিপ কৰি দিওঁ এইটো ডিছকাছ কৰিছোঁ ট্ৰেড বজুকা মানে কিছুমান আনচাৰ ধৰক চেক কৰা নাছিলোঁ যে সেইখিনি মানে কিছুমান চেক কৰিছিলোঁ চ' কিছুমান কৰাৰ পিছত সেই কপিখিনি মানে দি দিওঁতে এক্সট্ৰা কিছুমান সোমাই গৈছে ঠিক আছে চেক আনচেক কিন্তু অ'ভাৰঅল এতিয়ালৈকে 6 তাৰিখলৈকে 6 ফেব্ৰুৱাৰীলৈকে গোটেইখিনি চেক কৰা হৈছে আজি ইনফেক্ট মই গ্ৰুপত চবৰ লগতে ডিছকাছ কৰিছোঁ তাৰপিছত ক্ৰিটিকেল ইভেলুৱেট ইম্পৰ্টেণ্ট ফিচাৰ্ছ এটা ইমিগ্ৰেশ্যন এক্সপালশ্যন ফ্ৰম আছাম এক্ট 1950 কুৱেশ্যনটো দিছিলোঁ তাৰপিছত এইটো ইণ্ট্ৰডাকশ্যন দিছে তাৰপিছত এনেকৈ ফিচাৰ্ছ লিখিছে সৰুকৈ মেপ এখন আঁকি দিছে ফিগাৰ লিখিব লাগে চ' ফিগাৰটো লিখি দিব ফিগাৰটো লেবেল কৰিব ফিচাৰ্ছখিনি যদি চাই অথৰিটি অফ চেণ্ট্ৰেল গভৰ্ণমেণ্ট তাত লিখিছে ইনফেক্ট মই ইয়াত এটা পইণ্ট দিছোঁ যে ডিচিজ কেন পাছ আউট এক্সিকিউটিভ অৰ্ডাৰ্ছ টু ইভিক্ট এ পাৰ্চন এজ এ বাংলাদেশী নেশ্যনেল বাই ফৰেন ট্ৰাইব্যুনেল উইদিন 10 days ঠিক আছে আণ্ডাৰ দিছ যদি একখন চাই ইমিগ্ৰেশ্যন এক্সপালশ্যন অফ আছাম যোনখনে এমেণ্ডমেণ্ট হৈছে তাত ৰাইট তাৰ আণ্ডাৰতে এতিয়া ডিচিছসকলে মানে ডিষ্ট্ৰিক্ট কমিশ্যনাৰসকলে এক্সিকিউটিভ অৰ্ডাৰ পাছ কৰিব পাৰে যদি কোনোবা এজন পাৰ্চনক যদি বাংলাদেশ ডিক্লেয়াৰ কৰিছে বাই ফৰেন ট্ৰাইব্যুনেল তেতিয়াহ'লে 10 days এখন ইভিকশ্যন ন'টিছ ইছ্যু কৰিব পাৰে ডিষ্ট্ৰিক্ট কমিশ্যনাৰে অ'কে তাৰপিছত নেক্সট ফিচাৰ ডেলিগেটেড পাৱাৰ্ছৰ কথা লিখিছে ফ'ৰ্চ এক্সপালশ্যন প্ৰচিডিউৰ পেনাল্টি কথা লিখিছে কনক্লুজনটো দিছে ঠিক আছে নেক্সট কুৱেশ্যনটো আছিলে আপোনালোকৰ ৰিপাব্লিক ডে টেবল' ওপৰ 26 জানুৱাৰী 2026 যোনটো 77th ৰিপাব্লিক ডে হয় তাৰ কথা মই দিছিলোঁ কুৱেশ্যনটো কি ইম্পৰ্টেঞ্চখিনি লিখিছে তাৰপিছত এইখিনি চালে আপোনালোকে তাৰপিছত কনক্লুজন এটা দি থৈছে ঠিক আছে নেক্সট আপোনালোকৰ জিঅ'গ্ৰাফি এটা কুৱেশ্যন আছিলে চাউথৱাৰ্ড এক্সপানশ্যন অফ দ্য ছ'লাৰ ভৰ্টেক্স নহয় প'লাৰ ভৰ্টেক্স হ'ব ঠিক কৰি ল'ব ইট ব্ৰিংছ এক্সট্ৰিম কোল্ড টু দ্য ইউনাইটেড ষ্টেটছ অফ আমেৰিকা হাউ ডাজ ইট ইম্পেক্ট দ্য ইণ্ডিয়ান ছাব কণ্টিনেণ্ট ঠিক আছে এইখিনি লিখিছে তাৰপিছত এনেকৈ ডায়েগ্ৰামটো দিছে ইম্পেক্ট অন ইণ্ডিয়ান ছাব কণ্টিনেণ্ট দ্য এক্সট্ৰিম কোল্ড ৱেভছ ব্ৰডাৰ ইফেক্টছ ইকনমিক এণ্ড হিউমেন ইম্পেক্ট ঠিক আছে মনচুনেল ইনফ্লুৱেঞ্চ আৰু টেম্পাৰেচাৰ এন'মেলিজ এই কুৱেশ্যনটো মই এইকাৰণে দিছিলোঁ বিকজ অসমতো যদি চাই এতিয়াও ঠাণ্ডা পৰি আছে আপোনাৰ এতিয়া ফেব্ৰুৱাৰী হ'ল আপোনাৰ মাঘ বিহু গ'ল ধৰক এতিয়া লাহে লাহে ঠাণ্ডাটো কমিছে বাট হ'লেও ইমানটো কমা নাই যিমানটো কমিব লাগিছিলে ঠিক আছে চ' এই টেম্পাৰেচাৰ এন'মেলিজবিলাক দেখা গৈছে আমাৰ ঠিক আছে দিছ ইজ ডিউ টু দ্য ফেন'মেন অফ চাউথৱাৰ্ড এক্সটেনশ্যন অফ দ্য প'লাৰ ভৰ্টেক্স নেক্সট আপোনাৰ ইম্পেক্ট অফ এ আই এণ্ড চাইবাৰ চেলেঞ্জ এইটো ছিকিউৰিটিৰ লগত জড়িত প্ৰশ্ন হয় চ' আই আৰ লগত জড়িত হয় উইচ কেন ইম্পেক্ট দ্য ইণ্ডিয়া ইউ এফ টি এ ঠিক আছে ইণ্ডিয়া ইউ এফ টি এখন হৈ গৈছে আপোনালোকে জানে তাৰ কাৰণে মই এই কুৱেশ্যনটো দিছিলোঁ এইমছখিনি এনেকৈ লিখিছে মাইণ্ড মেপ আঁকি তাৰপিছত পজিটিভ ইম্পেক্টখিনি লিখিছে তাৰপিছত এনেকৈ আপোনাৰ এডভাৰ্ছ ইম্পেক্ট লিখিছে আৰু এটা কনক্লুজন দিছে এজ এ ৱে ফৰৱাৰ্ড নেক্সট আকৌ ইথিক্সৰ কুৱেশ্যন আহিলে কাৰণ আমি GS1 মানডে GS1 ডিছকাছ কৰোঁ তেনেকৈ টিউজডে GS2 ৱেনছডে GS3 থাৰ্ছডে GS4 আৰু GS5 আমি ফ্ৰাইডে কৰোঁ আৰু ছেটাৰডে আমি দুখন এছে দিওঁ তাৰ এখন লিখিব লাগে চ' এইখিনি আমি তেনেকৈ চলাই আছোঁ এতিয়া মানডে টু ছেটাৰডে ঠিক আছে চ' এইটো কুৱেশ্যন আই থিংক থাৰ্ছডে আছিলে ডেটটো ইয়াত মেনশ্যন কৰা নাই চ' এনিৱেইজ কুৱেশ্যনটো আছিলে আপোনালোকৰ ডাইমেনশ্যন অফ ইথিক্স উইথ এপ্ৰপ্ৰিয়েট এক্সাম্পল ডিছকাছ কৰিব দিছোঁ ডিছকাছ এণ্ড এক্সপ্লেইন চ' ইথিক্সৰ কথা লিখিছে তাৰপিছত ৰাইট নলেজ লিডছ টু ৰাইট ফেথ ইট লিডছ টু ৰাইট কণ্ডাক্ট
ফৰ বিং ইথিকেল ৰাইট ডাইমেনশ্যনখিনি ডিছকাছ কৰিছে মৰেল প্ৰিন্সিপলছ লিগেল কমপ্লায়েন্স কালচাৰেল নৰ্মছ কনচিকুৱেঞ্চিয়েলিজম ডিঅন্টলজি কথা অলপ লিখিছে এক্সাম্পল দিছে প্ৰতিটো পইণ্টত আৰু কনক্লুজন এটা দিছে নেক্সট ইম্পৰ্টেঞ্চ অফ হিউমেন ভেলিউজ ইন কণ্টেম্পৰেৰী হিউমেন একশ্যন কণ্টেম্পৰেৰী টাইমছ চ' হিউমেন ভেলিউ কি হয়তো লিখিছে অনলি হিউমেনছ হেভ দ্য এবিলিটি টু ফিল এণ্ড বিকাম এম্পেথিক কম্পেশ্যন অনেষ্টি ইণ্টিগ্ৰিটি এইবিলাক লিখিছে আৰু ইম্পৰ্টেঞ্চ অফ হিউমেন ভেলিউ কিয় লাগে এইখিনি লিখিছে তাৰপিছত কনক্লুজন এটা দিছে নেক্সট জিঅ'গ্ৰাফিকেল লোকেশ্যন অফ আছামৰ ওপৰত প্ৰশ্ন এটা আছিলে চ' অসমৰ বিষয়ে অকণ লিখিছে ইয়াত তাৰপিছত জিঅ'গ্ৰাফিকেল লোকেশ্যন অফ আছাম তাত সৰুকৈ মাইণ্ড মেপ এখন মেপ আঁকি দিব পাৰে আপোনালোকে ফিগাৰ লেবেল কৰিব পইণ্ট ৱাইজ লিখিছে লেটিটিউড লংগিটিউড এক্সটেণ্ড ইণ্টাৰনেশ্যনেল বৰ্ডাৰ্ছ ইণ্টাৰষ্টেট বাউণ্ডেৰিজ তাৰপিছত ফিজিঅ'গ্ৰাফিক ডিভিজনছ ৰিভাৰ এণ্ড ট্ৰিবিউটৰিজৰ কথা লিখিছে ঠিক আছে কনক্লুজন এটা দিছে নেক্সট কমেণ্ট অন দ্য ফিজিঅ'গ্ৰাফিক ডিভিজনছ অফ আছাম হাউ ডাজ ইট ইফেক্ট আছামছ ক্লাইমেট এণ্ড কালচাৰ চ' এইবিলাক তেনেকৈ আনচাৰ লিখিছে তাৰপিছত ফিজিঅ'গ্ৰাফিক ডিভিজনখিনি মেনশ্যন কৰিছে ব্ৰহ্মপুত্ৰ ভেলী বৰাক ভেলী ঠিক আছে তাৰপিছত আপোনালোকৰ হাউ ডাজ ইট এফেক্ট ক্লাইমেট এণ্ড কালচাৰ তাত ব্ৰহ্মপুত্ৰ ভেলী কেনেকৈ কি হয় বৰাক ভেলীত কি হয় এইবিলাক লিখিছে চেণ্ট্ৰেল ৰিজনৰ কি হয় লিখিছে ইম্পেক্ট অফ প'লাৰ ভৰ্টেক্স অন আছামো লিখিছে 4টা পইণ্টত ঠিক আছে কনক্লুজন এটা দিছে চ' এইখিনি আপোনালোকৰ আমাৰ যোনটো ডিছকাশ্যন ফাইল হয় সেইটো আপোনালোকৰ হেয়াৰ আছিলে 16th of January 2026 to 30th of January 2026 আছিলে এতিয়া আমি নেক্সট যোনটো হয় এইটো ডিছকাছ কৰিম আপোনালোকৰ 2 ফেব্ৰুৱাৰী 2026ৰ পৰা 6 ফেব্ৰুৱাৰীলৈকে কি হৈছে ঠিক আছে চ' প্ৰথমতে চাওঁ আমি ষ্টাৰ্টিঙৰ পৰা চাওঁ চ' ষ্টাৰ্টিঙৰ পৰা আমি চাম জাষ্ট এ মিনিট অ'কে চ' ফাৰ্ষ্ট কুৱেশ্যন আপোনাৰ 2 তাৰিখৰ আছিলে 2 ফেব্ৰুৱাৰী 2026 চ' কুৱেশ্যনটো আছিলে হোৱাট ডু মিন বাই কালচাৰেল টুৰিজম হাইলাইট দিছ ইন লাইট অফ দ্য ৰিচেণ্ট বুদ্ধিষ্ট চাৰ্কিট স্কিম ডিক্লেয়াৰ্ড ইন দ্য ইউনিয়ন বাজেট 26-27 চ' কালচাৰেল টুৰিজম কি হয় এনেকৈ লিখিছে এছপেক্টখিনি লিখিছে কালচাৰেল টুৰিজমৰ যেনেকৈ আপোনালোকৰ প্ৰমোটছ কালচাৰেল এক্সপিৰিয়েঞ্চ অন গ্ল'বেল ষ্টেজ ৰিকগনিশ্যন অফ হেৰিটেজ চাইটছ তাৰপিছত আপোনালোকৰ বুষ্ট ইকনমিক গ্ৰ'থ তাৰপিছত কালচাৰেল চেণ্ট্ৰিক প্লেনছ তাৰপিছত ছফ্ট পাৱাৰ এণ্ড কালচাৰেল ডিপ্ল'মেচিৰ কথা লিখিছে আৰু কানেক্টছ হিষ্ট্ৰী অফ ৱৰ্ল্ড টু প্ৰেজেণ্ট জেনেৰেশ্যনছ অ'কে এক্সাম্পল দি দিছে তেনেকৈ প্ৰতিটো পইণ্টত মাইণ্ড মেপ বনাই তেনেকৈ লিখিব আপোনালোকে বুদ্ধিষ্ট চাৰ্কিট প্ৰপ'জেলত যদি চাই এজ পাৰ বাজেট 26-27 দ্য প্লেনছ বুদ্ধিষ্ট পিলগ্ৰিমেজ চাৰ্কিট ইন নৰ্থ ইষ্ট আমাৰ নৰ্থ ইষ্টৰ অসম ছিকিম অৰুণাচল প্ৰদেশ মিজোৰাম ত্ৰিপুৰা মণিপুৰ দিজ আৰ পাৰ্ট অফ দ্য বুদ্ধিষ্ট পিলগ্ৰিমেজ চাৰ্কিট অ'কে তারপরে আর বাকি যদি চাই যেনেকৈ প্ৰিজাৰ্ভেশ্যন টেম্পলছ এণ্ড মনেষ্ট্ৰিজ পিলগ্ৰিমেজ ইণ্টাৰপ্ৰিটেশ্যন চেণ্টাৰ্ছ ট্ৰান্সপৰ্ট এণ্ড কানেক্টিভিটি বুষ্ট এণ্ড টুইল অবভিয়াছলি ইম্প্ৰুভ পিলগ্ৰিম এমিনিটিজ পজিটিভছ এণ্ড নেগেটিভছ কেনেকৈ লিখি দিছে ঠিক আছে ৱে ফৰটা দিছে তাৰপিছত নেক্সট কুৱেশ্যন আছিলে গভৰ্ণমেণ্ট ইন দ্য ৰিচেণ্ট ইউনিয়ন বাজেট 26-27 ডিক্লেয়াৰ্ড টু এষ্টাব্লিছ ৰিজনেল মেডিকেল হাবছ টু বুষ্ট মেডিকেল ভেলিউ টুৰিজম states its significance in expanding economy through strengthening tourism. So medical value tourism কি হয় তাৰ বিষয়ে লিখিছে তাৰপিছত এই হাবছবিলাকৰ কথা লিখিছে কেনেকুৱা কি হয় পইণ্ট ৱাইজ তাৰপিছত ছিগনিফিকেঞ্চখিনি লিখিছে ইয়াত ৰিজনেল মেডিকেল হাবছৰ এক্সপাণ্ডিং ইকনমি থ্ৰু টুৰিজম সেইখিনি লিখিছে আপোনালোকৰ ডাইৰেক্ট বুষ্ট টু ইকনমি এল্টাৰনেটিভ চ'ৰ্চ অফ ইনকাম ৰিজিলিয়েণ্ট ইকনমি ফাউণ্ডেশ্যন তাৰপিছত ইকনমিক হাৰ্ভেষ্টিং থ্ৰু টুৰিজম এইখিনি পইণ্ট লিখিছে তেনেকৈ চেলেঞ্জেছখিনি লিখিছে কনক্লুজন এটা ৱে ফৰ হিচাপে লিখিছে নেক্সট কুৱেশ্যনটো আছিলে আপোনালোকৰ ইউনিয়ন বাজেট 26-27 এনাউন্সেছ ডেডিকেটেড ৰিয়াৰ আৰ্থ কৰিডৰ্ছ এক্সপ্লেইন ছিগনিফিকেঞ্চ চ' ৰিয়াৰ আৰ্থ কৰিডৰ ক'ত এষ্টাব্লিছ হ'ব 4খন এষ্টাব্লিছ হ'ব ঠিক আছে এক্ৰছ অন্ধ্ৰপ্ৰদেশ উৰিষ্যা কেৰালা এণ্ড তামিলনাডু তাত টু লেভাৰেজ দ্য ইকনমিক পটেঞ্চিয়েল অফ দিছ মিনাৰেল ষ্টেটছ ঠিক আছে কি কৰা হৈছে আমাৰ ছিগনিফিকেঞ্চখিনি যদি চাওঁ এতিয়া আচ্ছা ছিগনিফিকেঞ্চ চাইডত আপুনি চাওক এখন এনেকৈ সৰু মেপ আঁকি দিব পাৰে ডেডিকেটেড ৰিয়াৰ আৰ্থ কৰিডৰ্ছ কেৰালা তামিলনাডু অন্ধ্ৰপ্ৰদেশ এণ্ড উৰিষ্যা অ'কে শ্বৰ্টকৈ ছিগনিফিকেঞ্চত ষ্ট্ৰেটেজিক ছেল্ফ এফিচিয়েঞ্চিৰ কথা লিখিছে ছিকিউৰিটি এনহেঞ্চমেণ্টৰ কথা লিখিছে নেট জিৰ' ইমিশ্যনৰ কথা লিখিছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কথা লিখিছে পোৰ্টলেট ডেভেলপমেণ্টৰ কথা লিখিছে আৰু তাৰপিছত ৱে ফৰৱাৰ্ড দিছে ৰাইট আৰু এটা কনক্লুজন দিছে তেনেকৈ আই থিংক এইটো GS2 আছিলে টিউজডে চ' প্ৰেচিডেণ্ট ডনাল্ড ট্ৰাম্পৰ সেই 18% যোনটো টেৰিফ ৰিডাকশ্যনৰ কথা কৈছে ত' মেক ইন ইণ্ডিয়া গুডছবিলাকৰ কথা চ' ষ্টেপ ইন প্ৰমোশ্যন অফ আত্মনিৰ্ভৰ ভাৰত এইটো কুৱেশ্যন দিছিলোঁ আমি ঠিক আছে চ' এতিয়া যোনবিলাক মেক ইন ইণ্ডিয়া গুডছ হয় তাত টেৰিফ ৰিডাকশ্যন যোনটো হয় 50% আৰু 18% কৰাৰ কথা কৈছে ঠিক আছে সেইখিনি আছে ষ্টেপছ কেনেকৈ প্ৰমোট কৰিব আত্মনিৰ্ভৰ ভাৰত এক্সপৰ্ট কম্পিটিটিভনেছ বঢ়াব ছেল্ফ ৰিলায়েঞ্চ বঢ়াব ভাৰতৰ তাৰপিছত ফাৰ্ষ্টলি ইম্পেক্ট কৰিব কম্পিটিশ্যনক ঠিক আছে কাৰণ ইনফেক্ট চাইনাৰ যদি চাই 30% টেৰিফ এণ্ড এবভ আছে পাকিস্তানৰ যদি চাই ইনফেক্ট 19% আছে চ' ইণ্ডিয়াৰ যদি চাই 18% টেৰিফটো বহুত এডভান্টেজিয়াছ হ'ব ইণ্ডিয়াৰ কাৰণে ঠিক আছে অসমৰ হ'ব অবভিয়াছলি ষ্ট্ৰেংথেনিং অফ ইণ্ডিয়ান ৰুপি তাৰপিছত যদি চাই চাইনাৰ ফেক্টৰৰ কথা লিখিছে অভাৰঅল ইকনমিক গ্ৰ'থ মাৰ্কেট ডিৰেকশ্যন এণ্ড ব্ৰডাৰ মমেণ্টাম
এইখিনি লিখি পেলাই কনক্লুজনটা দিছে নেক্সট যদি চাই ৱৰ্ল্ড ৱেটলেণ্ড ডে আপুনি জানে 2 ফেব্ৰুৱাৰীত হৈছিলে চ' তাত আপোনাৰ এতিয়া যদি চাই দুটা ৰিচেণ্টলি ইউ পিত আৰু গুজৰাটত দুটা ৰামচাৰ ছাইট ডিক্লেয়াৰ কৰিছে ঠিক আছে আমাৰ এতিয়া টোটেল ৰামচাৰ ছাইটছ 96 আছিলে এতিয়া 98 হ'ল ঠিক আছে আৰু এবাৰ 2026 থিম কি হয় ৱৰ্ল্ড ৱেটলেণ্ড ডে ৱেটলেণ্ড এণ্ড ট্ৰেডিশ্যনেল নলেজ চেলিব্ৰেটিং কালচাৰেল হেৰিটেজ ৰিচেণ্ট চেঞ্জেছ কি আনিছে ইয়াত লিখিছে এডিশ্যন অফ নিউ ৰামচাৰ ছাইটছ 98টা হ'ল এতিয়া ছাষ্টেইন পলিচি ফ'কাছ অন বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন তাৰপিছত বাকী 26 ছাইটছ আছিলে 2014 98 হ'ল এতিয়া 2026 এজ অফ টুডে এতিয়ালৈকে ছিগনিফিকেঞ্চ কি হয় ৱেটলেণ্ডছত তাৰ বিষয়ে লিখিছে তাৰপিছত চেলেঞ্জেছ কি আছে সেইখিনি লিখিছে ৱে ফৰৱাৰ্ড লিখিছে নেক্সট মিনিষ্ট্ৰি অফ টুৰিজমে আইডেণ্টিফাইড চাৰ্কিট ইক' চাৰ্কিট এজ এ থিমেটিক চাৰ্কিট আণ্ডাৰ দ্য স্বদেশ দৰ্শন স্কিম তাৰ বিষয়ে মই কুৱেশ্যনটো দিছিলোঁ চ' ক্ৰিটিকেলি এনালাইজ কৰিব দিছিলোঁ দিছ ডেভেলপমেণ্ট ইন দ্য কণ্টেক্স অফ এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটি ইণ্ট্ৰডাকশ্যন দিছে স্বদেশ দৰ্শন স্কিমৰ কথা হেজ আইডেণ্টিফাইড ইক' চাৰ্কিট among 15 others to promote sustainable and responsive eco-tourism. So, সেইখিনি দেখাইছে আৰু ক'ত আপোনালোকৰ ইক' চাৰ্কিটছ ক'ত আছে হিমালয় নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ হওক ৱেষ্টাৰ্ণ ঘাটছ হওক ঠিক আছে গাড়ী মাথা বীচ যোনটো য'ত অলিভ ৰিডলি টাৰ্টলছ পোৱা যায় অবজেক্টিভছখিনি লিখিছে তাত তাৰপিছত আপোনালোকৰ নেক্সট যদি চাই ইয়াত ইক' চাৰ্কিটছে কেনেকৈ এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটি প্ৰমোট কৰিব তাৰ কথা লিখিছে ইয়াত ঠিক আছে লাইভলিহুড বঢ়াব প্ৰথম ঠিক আছিলে এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন লাইভলিহুড জেনেৰেশ্যন গ্ৰাছৰুট এম্পাৱাৰমেণ্ট হ'ব promotion of nature-centric experiences, utilize countries' rich biodiversity, minimal environmental impact, sustainable infrastructure development, এইখিনি হ'ব challenges কিছুমান আছে যেনেকৈ overcrowding effect হ'ব পাৰে human animal conflict হ'ব পাৰে unsustainable infrastructure development, ecological disturbances and gentrification way forward এইকেইটা এনেকৈ point ৱাইজ লিখি দিছে নেক্সট কুৱেশ্যন আছিলে ইথিকেল ডাইলেমাৰ চ' থাৰ্ছডে কুৱেশ্যন আছিলে এইকেইটা চ' মই কেইটামান আপোনালোকক ইথিকেল ডাইলেমাছ দিছিলোঁ কনচাৰ্নিং দ্য ফলোৱিং ইভেণ্ট যেনেকৈ ইভিকশ্যন ড্ৰাইভ হৈ আছে অসমত এটা ইউনিক টাইপৰ কুৱেশ্যন বনালোঁ ইয়াত 10টা মই মানে ইভেণ্টছ দিছিলোঁ যাৰ কাৰণে আপোনালোকে য'ত আপুনি ইথিকেল প্ৰব্লেমছখিনি আইডেণ্টিফাই কৰিব লাগে আৰু তাত কি চলিউশ্যন হ'ব পাৰে পচিবল সেই কুৱেশ্যনটো তেনেকুৱা আছিলে অ'কে চ' ইভেণ্টছখিনি কি হয় যেনেকৈ ইভিকশ্যন ড্ৰাইভছ ইন আছাম ডিলিশ্যন অফ ভোটাৰ্ছ নেম ফ্ৰম দ্য ভোটাৰ্ছ লিষ্ট এণ্ড মিছ ইউজ অফ ফৰ্ম 7 যোনটো আপোনালোকৰ কথা ওলাই আছিলে অফ দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এপষ্টাইন ফাইলছৰ কথা দিছিলোঁ গাজা ইছ্যু ফ্ৰজেন এম্ব্ৰায়ৰ ডনেশ্যন ডেথ পেনাল্টি ইন ইণ্ডিয়া দিল্লী ডিক্লেৰেশ্যন 2026 বাৰামতী যোনটো প্লেন ক্ৰেছ হৈছে য'ত অজিত পাৱাৰ মহাৰাষ্ট্ৰৰ যোনজন ডেপুটি চি এম আছিলে তেখেতৰ ডেথ হ'ল তাৰপিছত ইণ্ডিগ' ফ্লাইট কেঞ্চেলেশ্যনৰ যোনটো ইছ্যু আছিলে ইউ জি চি ইকুইটি ৰেগুলেশ্যন 2026 যোনটো কাষ্ট ডিছক্ৰিমিনেশ্যন ৰুলছ আছিলে ঠিক আছে চ' ৰেমিডিয়েল মেজাৰ্ছ দিব মই কৈছিলোঁ চ' তেনেকৈ লিখিছে তেখেতে বেলেগ বেলেগ যোনবিলাক ইছ্যুজ হয় সেইবিলাক লিখিছে মেজাৰ্ছখিনি লিখিছে তেনেকৈ ইছ্যুজবিলাক লিখিছে মেজাৰ্ছবিলাক লিখিছে ঠিক আছে এপষ্টাইন ফাইলছৰ এইখিনি ডাইলেমাছখিনি দিছে মেজাৰ্ছখিনি দিছে আকৌ গাজা ইছ্যুৰ ডাইলেমা মেজাৰ্ছ ফ্ৰজেন এম্ব্ৰায়ৰ কেছৰ যোনটো ডনেশ্যন কেছ হয় তাৰ আকৌ ডিলেমাছখিনি দিছে আকৌ মেজাৰ্ছখিনি দিছে ডেথ পেনাল্টি ইন ইণ্ডিয়া আকৌ ডিলেমা দিছে মেজাৰ্ছ দিছে দিল্লী ডিক্লেৰেশ্যন 2026 ডিলেমা দিছে আৰু তেনেকৈ মেজাৰ্ছখিনি দিছে বাৰামতী প্লেন ক্ৰেছৰ এৰিয়া ডিলেমা দিছে মেজাৰ্ছ দিছে ইণ্ডিগ' ফ্লাইট কেঞ্চেলেশ্যনৰ ডিলেমা দিছে মেজাৰ্ছ দিছে ইউ জি চি ৰেগুলেশ্যনৰ ডিলেমা দিছে মেজাৰ্ছ দিছে ঠিক আছে চ' এনেকৈ ধুনীয়াকৈ আনচাৰটো লিখিছে তেখেতে নেক্সট এইটো ভেলিউজৰ কুৱেশ্যন আছিলে হোৱাট আৰ ভেলিউজ এনিমাৰেট দ্য লেচনছ উই কেন লাৰ্ণ ফ্ৰম দ্য লাইফ অফ দ্য গ্ৰেট লিডাৰ্ছ ৰিফৰ্মাৰ্ছ এণ্ড এডমিনিষ্ট্ৰেটৰ্ছ এক্সপ্লেইন চ' কণ্টেম্পৰেৰী কণ্টেক্সত মানে এক্সপ্লেইন কৰিব দিছিলোঁ চ' ভেলিউজ কি সেইবিলাক লিখিলে ভেলিউজৰ এনেকৈ আঁকি দিছে ড্ৰয়িং ইথিক্সত এক্সাম্পলৰ ড্ৰয়িং এইবিলাক কৰিব পাৰে ধুনীয়া লেচনছ কি আমি লিখিব পাৰোঁ তাত বেলেগ বেলেগ পাৰ্চনেলিটি যেনেকৈ দালাই লামাৰ কথা লিখিছে তাৰপিছত বীৰবালা ৰাভাৰ কথা লিখিছে কে এল ৰাহুল ক্ৰিকেটাৰৰ কথা লিখিছে টিনা দাবিৰ কথা লিখিছে জোহৰান মন্দানীৰ কথা লিখিছে ঠিক আছে চ' কনক্লুজনটা দিছে নেক্সট আপোনাৰ GS5ৰ প্ৰশ্ন আছিলে এইকেইটা যোৱাকালি চ' এক্সপ্লেইন দ্য ছিগনিফিকেঞ্চ অফ মহাপ্ৰভু জগন্নাথ স্কিল ডেভেলপমেণ্ট চেণ্টাৰ্ছ ইন দ্য ইনক্লুচিভ ডেভেলপমেণ্ট অফ টি ট্ৰাইব কমিউনিটিজ চ' এনেকৈ ধুনীয়াকৈ লিখিছে যে এপ্ৰক্সিমেটলি 750 crores এল'কেট কৰা হৈছে ফৰ ডেভেলপমেণ্ট অফ 500 মহাপ্ৰভু জগন্নাথ স্কিল ডেভেলপমেণ্ট চেণ্টাৰ্ছ এক্ৰছ আছাম ঠিক আছে ছিগনিফিকেঞ্চ টুৱাৰ্ডছ ইনক্লুচিভ ডেভেলপমেণ্ট অফ টি ট্ৰাইবছ তাত ইনক্ৰিজ এমপ্লয়েবিলিটি বাঢ়িব সেইবিলাক লিখিছে পইণ্ট ৱাইজ ইকনমিক ইনক্লুজন এণ্ড গ্ৰোথ ইউথ এম্পাৱাৰমেণ্টৰ কথা লিখিছে গ্ৰাছৰুট লেভেল এম্পাৱাৰমেণ্ট এক্টিভ ৰোল অফ উইমেনৰ কথা লিখিছে ৱে ফৰৱাৰ্ডত মাৰ্কেটিং ইণ্ডাষ্ট্ৰী ড্ৰিভেন স্কিলছ প্ৰভাইড কৰা হ'ব সেইবিলাক লিখিছে তাৰপিছত বাকী কিবা তেনেকৈ লিখিব পাৰে জেনেৰেশ্যন কেপাচিটি বিল্ডিং ঠিক আছে গভৰ্ণমেণ্ট স্কিমছ এইবিলাক কথা লিখিছে নেক্সট কুৱেশ্যনটো আছিলে আপোনালোকৰ স্পেচিয়েল ৰিভিজন অফ দ্য ইলেক্ট'ৰেল ৰোল ইন আছাম পটেঞ্চিয়েল ইমপ্লিকেশ্যনছ তাৰপিছত ইয়াত প্ৰথমতে স্পেচিয়েল যোনটো ৰিভিজন হয় ইলেক্ট'ৰেল ৰোলৰ তাৰ কথা লিখিছে তাৰপিছত ফিচাৰ্ছখিনি যদি চাই তেতিয়া আপোনালোকৰ এডিশ্যন অফ নিউ ইলেক্ট্ৰেল ভোটাৰ্ছ টু দ্য লিষ্ট ডিলিশ্যনৰ কথা লিখিছে তাৰপিছত কাৰেকশ্যনৰ কথা লিখিছে ড'ৰ টু ড'ৰ এক্সাৰচাইজৰ কথা টাইম বাউণ্ড এক্সাৰচাইজ ছুপাৰভাইজ কোনে কৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ইমপ্লিকেশ্যন অফ পজিটিভ আৰু নিগেটিভ দুইখিনি ইমপ্লিকেশ্যনছ লিখিছে আৰু ৱে ফৰৱাৰ্ড দিছে ঠিক আছে চ' এইখিনি আপোনালোকৰ আনচাৰ আছিলে
মই যোনখিনি ডিছকাছ কৰিলোঁ কমপ্লিটলি আপোনালোকৰ চ' আই হোপ ইউ লাইক দ্য ভিডিঅ' আৰু আপোনালোকে যদি জইন কৰিব বিচাৰে মেইনছ এনচাৰ ৰাইটিং ইনিচিয়েটিভটো তেতিয়া মোক হোৱাটছএপ কৰিব পাৰে এট মাই হোৱাটছএপ নম্বৰ 9395030635 ঠিক আছে চ' এতিয়ালৈকে আমাৰ ছজন হ'ল 5জন হৈছে চ' সকলোৱে লিখি আছে 16th of জানুৱাৰীৰ পৰা আৰু আমি এনেকৈ ৰেগুলাৰলি ধুনীয়াকৈ চলি আছোঁ ঠিক আছে চ' আপোনালোকে যদি জইন কৰে তেতিয়া আমাৰ ফৰ্মটো আৰু বেছি কম্পিটিটিভ হ'ব আৰু আপোনালোকে জানেই যিটোকে APSC পাছ কৰিবলৈ কাৰণে যদি চাই এজন অফিচাৰ হ'বলৈ কাৰণে মেইনছ এনচাৰ ৰাইটিং ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ফেজ কাৰণ আটাইতকৈ বেছি যদি চাই আপোনালোকে মাৰ্কছ মানে 1650 মাৰ্কৰ ভিতৰত 1500 আপুনি 1670 মাৰ্ক যদি কয় তাৰ ভিতৰত আপোনাৰ অলমষ্ট 1500 মাৰ্ক আপোনালোকৰ ইয়াৰ পৰা আহিব ৰাইট কাৰণ আপোনাৰ যদি চাই পাৰ পেপাৰ এতিয়া আমাৰ 6খন পেপাৰ আছে ৰাইট মানে 5খন GS এখন essay চ' আপোনাৰ যদি 250 মাৰ্ককৈ ধৰে তেতিয়াহ'লে আপোনালোকৰ 1500 মাৰ্কৰ পৰীক্ষাই হ'ব আৰু মেইনছৰ চ' 1500 মাৰ্ক আপুনি 170 যোনটো আপোনালোকৰ মাৰ্কছ হয় ইণ্টাৰভিউ ৰাইট চ' 180 মাৰ্কছ হয় চ' যি হয় আৰু এতিয়া আপোনাৰ তাৰে 1500 মাৰ্কছ আপোনাৰ হাতত থাকে মেইনছ এনচাৰ মানে মেইনছৰ চ' মেইনছ এনচাৰ ৰাইটিং বহুত ইম্পৰ্টেণ্ট হয় নট অনলি ফৰ কোৱালিফাইং ফৰ ইণ্টাৰভিউ বাট অলছ' ফৰ ছিকিউৰিং এ ৰেংক অ'কে ছিকিউৰিং এ গুড ৰেংক চ' সেইকাৰণে ইম্পৰ্টেণ্ট হয় চ' জইন কৰি লওক জল্দি আমাৰ কুৱেশ্যনছখিনি অসমীয়াতো দিয়া হয় আৰু মই অসমীয়াটো চেক কৰোঁ আৰু ইংলিছতো হয় চ' যিমান আমাৰ কৰ্চেছ চলি আছে এতিয়া চব বাইলিংগুৱেল হয় কাৰেণ্ট এফেয়াৰ্ছৰ হওক লাগিলে প্ৰিলিমছৰ অৰিয়েণ্টেড কৰ্চ হওক মেণ্টৰশ্বিপ হওক মেইনছ এনচাৰ ৰাইটিং হওক টেষ্ট চিৰিজ হওক ঠিক আছে সকলো অসমীয়া ইংলিছ বাইলিংগুৱেল গ্ৰুপছত চলি আছে চ' ইমানটোৱে আছিলে ক'বলৈ আপোনালোকক চ' থেংক ইউ ফৰ জইনিং দ্য প্ৰগ্ৰেম যোনে জইন কৰিছে আৰু যোনে কৰা নাই তেখেতসকলে কৰিব পাৰে চ' আই হোপ ইট উইল বি বেনিফিচিয়েল ফৰ ইউ আৰু গোটেইখিনি প্ৰগ্ৰেম আপোনালোকৰ প্ৰিলিমছৰ প্ৰগ্ৰেমখিনি প্ৰিলিমছৰ আগৰলৈকে চলিব 15 দিন আগৰলৈকে মেইনছৰখিনি আপোনালোকৰ 1 মাহ আগৰলৈকে চলিব তেনেকৈ যোনে মেণ্টৰশ্বিপ লয় সিহঁতে প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউ গাইডেঞ্চ গোটেইখিনি পাব টেষ্ট চিৰিজখিনিও তেনেকুৱা হ'ব প্ৰিলিমছৰ ৰিলেটেড টেষ্ট চিৰিজখিনি প্ৰিলিমছৰ আগৰলৈকে হ'ব লাইক 15 ডেইজ আগৰলৈকে দি থাকিম মেইনছৰ যোনখিনি হয় আনচাৰ ৰাইটিং এইখিনি আপোনালোকৰ মেইনছৰ আগৰলৈকে চলি থাকিব ঠিক আছে চ' তেনেকুৱা চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড হেভ এ গ্ৰেট ডে হেড আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো যিমানৰ লগত পাৰে আপোনালোকৰ চিনাকি এক্সপেৰিয়েঞ্চ ফ্ৰেণ্ডছ আছে যাতে আমাৰ এই প্লেটফৰ্মটো সকলোৱে এডভান্টেজ ল'ব পাৰে ঠিক আছে চ' থেংক ইউ